এটা চমু বাণিজ্যিক বিরতির পিছত আপনাদের পুনের স্বাগত জানাইছো। আমি নিজেই বহু সময় প্রত্যক্ষ করছো যে জনতার মনের যিনি প্রশ্ন, সেই প্রশ্নখিনির উত্তর বিচারি পোৱা নাই। আজি তারিখত মূল কথাটো হল যে ভাষা, মাত, কথা বতরা, সংস্কৃতি সকলের প্রতি এটা প্রত্যাহ্বান আহি পৰিছে। পূর্বরে অসমীয়ার যি স্থিতি আজি তারিখলৈ আমি দেখিবলৈ পাইছো যে আজি ভাষা কোৱাৰ যিসকল লোক, অসমীয়া ভাষী লোকৰ সংখ্যা যেটা আমি শেহতীয়া লোকপিয়লৰ আধারত আমি আপোনালোকৰ সন্মুখলৈ লৈ আহিছিলোঁ, দেড় কোটি অসমীয়া ভাষী লোক। এই অসমীয়া ভাষী লোকসকল আর তার মাজত আছে প্রায় 90 লাখ বাংলা ভাষী লোক। ইয়াত হিন্দু মুসলমান থাকিব পাৰে, তাত কোনো কথা নাই, আৰু এই 1.5 কোটিৰ মাজতো হিন্দু মুসলমান থাকিব পাৰে, তাত কোনো কথা নাই। কিন্তু কথা হৈছে যে সেই সময়ৰ 2011 চনৰ 3.12 কোটি যি অসমীয়াৰ পৰিসংখ্যা, তাৰপৰা এই পৰিসংখ্যাটো উলিওৱা হৈছে। শতাংশৰ হাৰত 48.2%, এতিয়া কমিব আৰু সেই সন্দেহো বহুতৰ মনত উপজিছে। আৰু যদি এই ধৰণে আমি বাট মুকলি কৰি থাকোঁ, কাৰণ বাট আজিয়ে মুকলি কৰা হোৱা নাই, বাট পূৰ্বৰে পৰা অসমীয়াৰ অলক্ষিতে মুকলি কৰি ৰখা হৈছে আৰু অসমীয়াৰ এই গোটেই বিষয়টোৰ পৰা আঁতৰত ৰখা হৈছে। আজি অসমীয়া জাগিছে আৰু সেইকাৰণে আন্দোলন হৈছে। মই জয়ন্ত মল্লবৰুৱা আপোনাৰ কাষলৈ আহিছোঁ। আপোনালোকে ক'ব খোজে যে আজিৰ তাৰিখত আপোনালোকে যিটো পদক্ষেপ লৈছে বা কেন্দ্ৰ চৰকাৰে যিটো পদক্ষেপ লৈছে, ইয়াৰো বিদেশীৰ বাট সমূলি বন্ধ কৰিব, কিমান বিশ্বাস কৰিব পাৰি আপোনালোকক? ৰাজদীপ বাইলুং বৰুৱা, আপোনাক প্ৰথম মই ধন্যবাদ দিব খুজিছোঁ যে আপুনি কৈছে যে আমি সংবাদ মাধ্যমত অহা নাছিলোঁ, আজি আহিছোঁ। আজিৰ পৰা 5 দিন আগত মই সংবাদ মাধ্যমত আহি মানুহৰ মাজত ইমান আবেগ, তাক যুক্তিৰে মই কতক প্ৰতিপন্ন কৰিব নোৱাৰোঁ। আবেগৰ কথাৰ মাজত আমি যুক্তিৰে প্ৰতিপন্ন, সেইকাৰণে আমি কেইদিনমান মনে মনে আছোঁ। এতিয়া কি পৰিৱেশ পাইছে যে আপুনি কথা ক'ব? এতিয়া চাওক, আজি আপুনি যিখিনি পৰিৱেশত কথা পাতিছে, এই পৰিৱেশটো মই গোটেই এই আন্দোলনৰ মাজত দেখিলোঁ যে আপুনিয়ে একমাত্ৰ মানুহ যোনে প্ৰতিবাদকাৰীৰ মাজত সোমাই মই কিছুমান কথা ওলাবলৈ চেষ্টা কৰিছিল। কিন্তু বাকী সংবাদ মাধ্যমবিলাক কি কৰিছে যে এই আন্দোলনটোক প্ৰৰোচনা দিব লাগে, এই আন্দোলনটোক ডাঙৰ কৰিব লাগে, তাৰ কাৰণে লাগি গৈছে বহুত সংবাদ মাধ্যমে। মই কাৰো নাম লৈ মই দেখিছোঁ আপুনি ক'ৰবাত গৈ মানে সংবাদকাৰী কিয় আপুনি জানি আহিছেনে, অমুক কৰি আহিছেনে সুধিবলৈ চেষ্টা কৰিছে, আচল তথ্য বিচাৰি যাব চেষ্টা কৰিছিল। কিন্তু বাকীবিলাকে কি কৰিলে? সংবাদ মাধ্যমে এনেকুৱা হ'ল যে তেওঁলোকে আন্দোলনৰ মেইন পৃষ্ঠপোষক, তেওঁলোকে মানে অসমীয়া জাতি এটা উদ্ধাৰ কৰিব, অসমীয়া জাতিক একদম তেওঁলোকে, আমি যেন অসমীয়া জাতিৰ বদন, আমি অসমীয়া জাতির বদন। যিজন সর্বানন্দ সোণোৱালে IMDT আইন বাতিল করলে, যিজন হিমন্ত বিশ্ব শর্মা অকল অসমৰ উন্নয়নের কথাই চিন্তা করলে, আমি বিলাক অসমীয়া সংস্কৃতির মাজেরে আহিলো, অসমীয়া মাধ্যমত পড়ি আহিলো, অসমীয়া ভাষা সংস্কৃতি মুখেরে সদায় কই আহিলো, আমি বেন বদন হয়ে গেল বিশ্বাস নকরার আধার কি? আধার হল যে সকল নেতা আজি আপনাদের দেখি আছে, সেই নেতাসকলে এই কথাবিলাক মাজত বুঝিবলে অপারগ হয়ে গেল, জানি বুঝি নাপালে নে নাজানি বুঝি নাপালে নাজানো। ননিগোপাল মহন্ত ডাঙরিয়ায়, সমুয়া ডাঙরিয়ায় কৈছে যে এই যে সংশোধনী বিলাক, এইবিলাক CA মানে এই যে আমার নাগরিকত্ব সংশোধনী আইন, এবার দুবার নহয় না এবার 10 নম্বর সংশোধন, 9টা সংশোধন হয়ে গেছে। আর কংগ্রেস দলের প্রতিনিধি আছে, কংগ্রেস দলে আর সদৌ ছাত্রসন্থায় 85 চনত চুক্তি করলে, চুক্তি করার লগে লগে IMDT থাকলে, IMDT তো থাকার পিছত চুক্তির কোনো ভ্যালু নোহা এটা হলেই, তার ঠিক পিছে পিছে 1987ত যেটো সংশোধনী আনিছিল, সেই সংশোধনী মানে ভারতবর্ষত 26 জানুয়ারি 1950ৰ পৰা 1 জুলাই 1987 এই পিরিয়ডৰ ভিতৰত যোন মানুহে ভাৰতবৰ্ষত জন্মগ্ৰহণ কৰিব তেওঁ ভাৰতীয়, তেওঁ মাক বাপেক লাগিলে ইলিগেল মাইগ্ৰেট। মই বহুতৰ মুখত শুনো যে অসমৰ ক্ষেত্ৰত যিকোনো মানুহ ভাৰতবৰ্ষত জন্মগ্ৰহণ কৰিলে তেওঁৰ মাক বাপেক ইলিগেল মাইগ্ৰেণ্ট হলেও